PUC certificate ডাউনলোড কৰিবলৈ হ'লে প্ৰথমতে আপোনালোকে মোবাইলত বা ব্ৰাউজাৰত পৰিবহণৰ ৱেবছাইটটো অন কৰি ল'ব লাগিব। তাৰপিছত ইয়াত আদাৰ ছাৰ্ভিচ আছে, ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে তলত PUC এটা অপশ্যন আছে, তাতে ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ খোলা হ'ব। ইয়াতে মোবাইলত ডেস্কটপ সাইটত ল'ব, নহ'লে ভালকৈ দেখা নাযাব। PUC চাৰ্টিফিকেট ডাউনলোড কৰিব হ'লে তাতে PUCত ক্লিক কৰি তাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, অৰ্থাৎ গাড়ীৰ নাম্বাৰ, তাৰপিছত গাড়ীৰ চেচিছ নাম্বাৰ লাষ্টৰ 5টা, আৰু তাৰপিছত ইয়াতে কেপচাটো এৰিজিটিছ ভৰাই ছাবমিট কৰি দিয়াৰ লগে লগে এতিয়া PUC চাৰ্টিফিকেটখন আহি যাব। আৰু যদি আপোনালোকক কিমান দিন ভেলিডিটি আছে জানিব বিচাৰে, তেনেহ'লে তলত এটা প্ৰিণ্ট অপশ্যন আছে, এই প্ৰিণ্ট অপশ্যনটো ক্লিক কৰি দিয়াৰ লগে লগে ডেটটো আহি যাব। মোবাইলত আহি গৈছে চাওক। লেপটপতো আপোনালোকে যদি প্ৰিণ্ট কৰিব বিচাৰে, তেনেহ'লে প্ৰিণ্ট অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে লাষ্ট ডেট মানে এক্সপায়াৰী হোৱা ডেটটো দেখা পাব। এই যে চাওক 2023 পৰা 2024 10 মাহ 10 তাৰিখলৈকে ভেলিডিটি আছে। এই 10 তাৰিখৰ আগতে PUC চাৰ্টিফিকেট বনাব লাগিব, নহ'লে আকৌ ফাইন লাগিব, 500 টকাৰ ফাইন লাগিব। এইটোৱে সম্পূৰ্ণ প্ৰচেছ। আৰু যদি আপোনালোকক কেনেকৈ PUC চাৰ্টিফিকেট বনাব লাগে তাৰ ওপৰত ভিডিঅ' লাগে, তেনেহ'লে কমেণ্ট কৰিব।